ক্ৰমান্বয়ে বানে কিন্তু অগ্ৰসৰ হৈছে বিভিন্ন প্ৰান্তলৈ বানে অগ্ৰসৰ হৈ বিভিন্নজনক যি শোলঠেকত পেলোৱা দেখিবলৈ পোৱা গৈছে মধ্য অসমৰ নগাঁও জিলাৰ বিভিন্ন ক্ষেত্ৰত বৰ্তমান সময়ত বানে তাণ্ডৱ চলাই আছে আৰু সেই বানৰ প্ৰকোপ দেখিবলৈ পোৱা গৈছে নগাঁৱৰ যি নেহেৰুবালি সেই নেহেৰুবালিটো বৰ্তমান সময়ত পানীৰ তলত বুৰ গৈছে বুলি ক'ব লাগিব বৰ্তমান যি উমৰাংচু জলবিদ্যুৎ প্ৰকল্পৰ পৰা এৰা পানীয়ে কঠীয়াতলি কামপুৰ কচুপিত ননৈ অঞ্চলত সমগ্ৰ ত্ৰাসৰ সৃষ্টি কৰাৰ সমপৰ্যায়ত কিন্তু বৰ্তমান সময়ত সেই কপিলীৰ বাঢ়নী পানী কলঙত পৰাৰ লগে লগে কলঙৰ বাঢ়নী পানীয়ে কিন্তু বৰ্তমান নগাঁৱত ত্ৰাসৰ সৃষ্টি কৰিছে আৰু নগাঁৱৰ বিভিন্ন ক্ষেত্ৰত পানীয়ে ভয়ংকৰ ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে য'ত আমি দেখুৱাই আছোঁ নেহেৰুবালিৰ পৰিৱেশ নেহেৰুবালিত হনুমান মেলা যিহেতু হৈ আছিল সেই হনুমান মেলাৰ মাজতে কিন্তু যি কলঙৰ বাঢ়নী পানী সেই বাঢ়নী পানীয়ে বৰ্তমান সময়ত ত্ৰাসৰ সৃষ্টি কৰিছে হনুমান মেলা আধাতে সমাপ্ত কৰিবলগীয়া পৰিৱেশ পৰিস্থিতিৰ উদ্ভৱ হৈছে এতিয়া বৰ্তমান সময়ত আৰু বৰ্তমান আমি দেখাই আছোঁ যে নগাঁৱৰ নেহেৰুবালিৰ পৰিৱেশ এই নেহেৰুবালি সম্পূৰ্ণ পানীৰ তলত বুলি ক'ব লাগিব বৰ্তমান সময়ত দুখত আশংকাত সকলোৱে কিন্তু ম্ৰিয়মান হৈ পৰিছে বৰ্তমান সময়ত যিহেতু যি বাঢ়নী পানীয়ে এটা পৰিৱেশৰ সৃষ্টি কৰিছে যি ভয়ানক পৰিৱেশৰ সূচনা কৰিছে নগাঁৱত কিছু সময় পূৰ্বে দেখুৱাইছোঁ যে মিলনপুৰৰ পথ আজি যোৱা নিশা ছিঙিছে আৰু পথ ছিঙাৰ হেতুকে সেই পানীয়ে কিন্তু বিভিন্ন অঞ্চলত প্লাবিত কৰি গৈ আছে বৰ্তমান সময়ত আৰু নগাঁও জিলাত বৰ্তমান নগাঁও মধ্য অসমৰ নগাঁও জিলাৰ যি নগাঁৱৰ মূল চহৰ সেই চহৰত কিন্তু পানীয়ে ত্ৰাসৰ ৰূপ লৈছে আৰু ভয়ানক ৰূপ ল'ব বুলি বিভিন্নজনে আশংকা কৰিছে বৰ্তমান সময়তে আমাৰ নেহেৰুবালিৰ দৃশ্যাংশ দেখুৱাই আছোঁ নেহেৰুবালি সম্পূৰ্ণ পৰিৱেশ দেখুৱাৰ চিন্তা কৰিছোঁ আমি যিমান পাৰোঁ দূৰৰ পৰা কেমেৰা সহযোগী দৃশ্যাংশ দেখাবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ যে বৰ্তমান নেহেৰুবালিত হনুমান মেলা চলি আছিল আৰু সেই হনুমান মেলাৰ মাজতে যি কলঙৰ বাঢ়নী পানী সেই বাঢ়নী পানীয়ে কিন্তু সমগ্ৰ নেহেৰুবালি বুৰাই পেলাইছে বৰ্তমান আৰু পানী হোৱাৰ আশংকা কৰিছে বহুজনে আৰু আমি দেখুৱাই আছোঁ বিভিন্ন সময়ত বিভিন্ন ঠাইৰ পৰা বিভিন্ন পৰিৱেশ দেখুৱাৰ ব্যৱস্থা কৰিছোঁ আমি আৰু এনেদৰে কিন্তু যি বাঢ়নী পানী সেই বাঢ়নী পানী সমগ্ৰ নগাঁও জিলাত ত্ৰাসৰ সৃষ্টি কৰি আছে আৰু বিভিন্ন প্ৰান্তলৈ পানী গৈ আছে বিভিন্ন ঠাই চিঙাৰ সম্ভেদ আমি দি আছোঁ বৰ্তমান ৰাইজ সজাগ সচেতন হৈ থকাৰ পৰিৱেশ উদ্ভৱ হৈছে আৰু এনেদৰে প্ৰতি পল কিন্তু পানী বাঢ়ি থকা দেখিবলৈ পোৱা গৈছে কলঙৰ যি বাঢ়নী পানী সেই বাঢ়নী পানী য'তে ত'তে সোমোৱাৰ আমি দেখিছোঁ আৰু বৰ্তমান সময়ত কিন্তু সকলো দুখ কষ্টত আশংকাত ভয়বিহুল হৈ আছে বৰ্তমান সময়ত